নমস্কাৰ আজি মই তোমালোকৰ মেৰিগোল্ড পাঠ্যপুথিৰ ক্লাছ 4 ইউনিট 3 ৰান কবিতাটোৰ শেষৰ প্ৰশ্নখিনি আলোচনা কৰিম। আজি আলোচনা কৰাৰ আগৰ যিখিনি প্ৰশ্ন সেইখিনি প্ৰশ্ন উত্তৰখিনি তোমালোকে চাবলৈ হ'লে মোৰ ডেছক্ৰিপশ্যন লিংকত আগৰ ভিডিঅ'বিলাকৰ লিংক দি দিম, তোমালোকে তাত গৈ আগৰ প্ৰশ্নখিনি চাব পাৰিবা। আজি মই যিখিনি প্ৰশ্ন আলোচনা কৰিম পেজ নম্বৰ 41 আমাৰ তোমালোকে দেখিছা now add more words with double and ea and put them inside the bubbles। এইখিনি তাৰমানে আমি আগৰ ভিডিঅ'ত তোমালোকে চোৱা ই আৰু ই এ যুক্ত বহুতকেইটা শব্দ পাইছিলোঁ, যেনে ট্ৰিজ পাইছিলোঁ, প্লিজ পাইছিলোঁ, টিচ পাইছিলোঁ, আকৌ টিচ TEACH টিচ, স্লিপ SLEEP স্লিপ, বিপ BEEP বিপ, ফিট FEET, তাৰপিছত মিট MEAT মিট। তাৰমানে ডাবল ই আৰু ই এ যুক্ত শব্দ আগতে অলপ পাইছিলোঁ, আমি সেইখিনি আলোচনা কৰিছিলোঁৱেই। এতিয়া আমি তোমালোকৰ লগত এই বাবলখিনিত তিনিটা ঘৰ দিয়া আছে। এই তিনি ঘৰতে ডাবল ই যুক্ত শব্দ তিনিটা আৰু ই এ যুক্ত শব্দ তিনিটা আমি লিখিব লাগে। এতিয়া মই ইয়াতে লিখিবলৈ যত্ন কৰিছোঁ, চোৱাচোন। প্ৰথম আমি লিখিব পাৰোঁ ফ্ৰী FREE ফ্ৰী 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 হোৱা মানে মুক্ত হোৱা। ফ্ৰী মিনিংটো হ'ল মুক্ত, মানে কোনোবা এটা কামৰ পৰা তুমি ফ্ৰী হ'লা আৰু সেইটো। তাৰপিছত আমি কালাৰৰ ভিতৰত আছিল নহয় গ্ৰীণ, নহয় জানো, GREEN গ্ৰীণ কালাৰটো ডাবল ইটো আছে, চোৱাচোন ডাবল ই, হয়নে? তাৰপিছতে আমি লিখিব পাৰোঁ ফিল FEEL ফিল ফিল তাৰমানে অনুভৱ কৰা, ফিল FEEL। কি লিখিব পাৰোঁ? প্ৰথম ফ্ৰী, গ্ৰীণ আৰু ফিল, এইটো ই যুক্ত শব্দ। তাৰপিছত আমি ই এ যুক্ত শব্দ শিকিম, নহয় জানো। তে ই এ যুক্ত শব্দত আমি প্ৰথমতে লিখিব পাৰোঁ হেল্থ HEALTH হেল্থ। সেয়া ই এ আছে, চোৱাচোন। স্বাস্থ্য, হেল্থ মিনিংটো হ'ল স্বাস্থ্য। তাৰপিছত আমি লিডাৰ লিখিব পাৰোঁ LEADER লিডাৰ, লিডাৰ লিখিব পাৰোঁ। তাৰপিছতে আমি ৰিজন লিখিব পাৰোঁ REASON ৰিজন, কাৰণ মানে ৰিজন। এইকেইটা তোমালোকে এইকেইটা শিকিবা। ইয়াৰ পিছতে তোমাৰ লেটছ লিচেন তাৰমানে এটা গেম দিয়া আছে, এক্টিভিটি। এইটো তোমালোকক হয়তো ছাৰে তোমালোকক শিকাব পাৰে বা খেলাব পাৰে। এইটো অকণমান থুলমূল এটা আভাস মই তোমালোকক দি দিছোঁ। Say the words aloud one by one, follow the instructions and move your body accordingly। ইনষ্ট্ৰাকশ্যন কিছুমান দিয়া আছে, some instruction are given here। তাৰপিছত আমি কি কৰিব লাগে? we follow the instruction। এতিয়া what is the instruction? প্ৰথমতে কৈছে move them up and down, কি soldier। তোমালোকৰ বাহুবিলাক move up and down, ওপৰৰ পৰা তললৈ তোমালোকে কি কৰিব লাগে? আপ এণ্ড ডাউন কৰি থাকিব লাগে, soldier। ফিট ভৰিকেইটা ৱাক ফৰৱাৰ্ড এণ্ড বেকৱাৰ্ড, আগফালে যাব লাগে আৰু পিছফালে আহিব লাগে। এইবিলাক এটা খেলি ভাল লাগিব, তোমালোকে নিশ্চয় লগৰীয়াৰ লগত খেলিব পাৰা।
তাৰপিছত ৰান ফাষ্ট এণ্ড শ্ল' এবাৰ যদি কোৱা বোলে ফাষ্ট তেতিয়া বেগাই দৌৰিব লাগিব, শ্ল' বুলি কোৱা তেতিয়াহ'লে অলপ লাহে লাহে দৌৰিব লাগিব সেইটো। তাৰপিছত হেণ্ডছ হাতবিলাক মুভ দেম লেফ্ট এণ্ড ৰাইট, কি কৰিব দিছে মুভ দেম লেফ্ট এণ্ড ৰাইট, হাতবিলাক সোঁফাল আৰু বাওঁফাললৈ কি কৰিব লাগে মুভ কৰিব লাগে, লৰাব লাগে। এইটো এটা খেল হয়, তোমালোকে নিশ্চয় মই বুজাই দিছোঁ, বুজি পাইছা, গতিকে তোমালোকে খেলিবলৈ যত্ন কৰিবা। পিছত কি কৈছে লেটছ ৰাইট answer the questions by looking at the picture on the opposite page. Opposite page-ত মানে এই পিছৰ পেজটোত অলপ ছবি দিয়া আছে দেই, ছবি দিয়া আছে। 1 নম্বৰ ল'ৰা কিছুমান দৌৰি আছে, 2 নম্বৰ কি নদীত বোট ৰেচিং হৈ আছে ন, নাও খেল। তাৰপিছত দিয়া আছে চোৱা ৰছী টনা, দুটা পাৰ্টিয়ে ৰছী টানিছে। তাৰপিছত এইটো হাই জাম্প নহয়, ল'ৰা এটাই হাই জাম্প প্ৰেক্টিচ কৰি আছে। তাৰপিছত এইটো চুইমিং ড্ৰাইভ মাৰিছে, পানীত ড্ৰাইভ মাৰা। তাৰপিছত এইটো চুইমিং কৰি আছে নহয় জানো। এইখিনি আলমত আমি কি কৰিব লাগে আগৰ পাঠৰ প্ৰশ্নখিনি কৰিব লাগে। এতিয়া আমি কৰিবলৈ যত্ন কৰিম। চোৱাচোন প্ৰথম এটা তোমালোকৰ কাৰণে কৰি দিছে, চোৱা এক্সাম্পল হিচাপে দিছে হোৱাট ইজ হেপেনিং ইন পিকচাৰ 5, 5 নম্বৰ পিকচাৰটোত কি হৈ আছে। এতিয়া কৈছে 5 নম্বৰ পিকচাৰত কি হৈ আছে আমি গম পাইছোঁ, কি কৈছে ছোৱালীজনীয়ে ড্ৰাইভ মাৰি আছে। এয়া চোৱাচোন ছোৱালীজনীয়ে ড্ৰাইভ মাৰি আছে, গতিকে 5 নম্বৰ পিকচাৰত যেতিয়া ছোৱালীজনীয়ে ড্ৰাইভ মাৰি আছে ইয়াতে লিখিছে দ্য গাৰ্ল ইজ ডাইভিং ইন টু দ্য ৱাটাৰ, ছোৱালীজনীয়ে পানীত ডাইভ মাৰি আছে। The next question to ইয়াত দিছে what is মোহন practicing in picture 4, 4 নম্বৰ পিকচাৰখনত মোহনে কি প্ৰেক্টিচ কৰি আছে। 4 নম্বৰ পিকচাৰটো আমি চাওঁ দিয়াচোন। 4 নম্বৰ পিকচাৰটো আমি ইয়াত চাইছোঁ, চোৱা 4 নম্বৰ পিকচাৰটো কি কৈছে মোহনে কি কৰিছে বাৰু, এইটো হাই জাম্প প্ৰেক্টিচ কৰি আছে নহয়, হাই জাম্প প্ৰেক্টিচ কৰি আছে। এতিয়া আমি ইয়াত লিখিম হি ইজ প্ৰেক্টাইজিং PRACTISING প্ৰেক্টাইজিং কি হাই জাম্প, HIGH হাই জাম্প, JUMP হাই জাম্প ফুল ষ্টপ, সি হাই জাম্প প্ৰেক্টিচ কৰি আছে। নেক্সট কুৱেশ্যনটো আমাক দিছে হোৱাট আৰ অনিল এণ্ড হিজ ফ্ৰেণ্ডছ পুলিং ইন পিকচাৰ 3, 3 নম্বৰ পিকচাৰত অনিল আৰু তাৰ বন্ধুৱে কি টানি আছে, পুলিং মানে টানি থকা, 3 নম্বৰ পিকচাৰ ন। এতিয়া 3 নম্বৰ পিকচাৰত কি কৰি আছে, সিহঁতে এডাল ৰছী টানি আছে। এতিয়া আমি এইটো এনেকৈ লিখিব পাৰোঁ, কি লিখিম অনিল আৰু তাৰ বন্ধু, গতিকে দে আৰ লিখিব পাৰোঁ, দে আৰ THEY, দে আৰ পুলিং এ ৰোপ ROPE, এডাল ৰছী টানি আছে সেইটো। তাৰপিছত আমি 3 নম্বৰটো ৱেৰ আৰ দ্য বুটছ ৰেচিং ইন পিকচাৰ 2, ৱেৰ আৰ দ্য বুটছ, নাওকেইখনে ক'ত ৰেচিং নাও খেল খেলি আছে ইন পিকচাৰ 2, 2 নম্বৰ পিকচাৰখনত নাওকেইখনে ক'ত ৰেচিং কৰি আছে মানে নাও খেল খেলি আছে। এটা 2 নম্বৰ পিকচাৰ চোৱাচোন ক'ত নদীত, গতিকে ইন ৰিভাৰ, ইন দ্য ৰিভাৰ। আমি এতিয়া লিখিব পাৰোঁ দে আৰ ৰেচিং ইন ৰিভাৰ, RIVER ৰিভাৰ। তাৰপিছত 4 নম্বৰ দিয়া আছে আমাক হোৱাট আৰ দ্য বয়জ ডুইং ইন পিকচাৰ 1, 1 নম্বৰ পিকচাৰত ল'ৰাখিনিয়ে কি কৰি আছে। এতিয়া 1 নম্বৰ পিকচাৰখন চাওঁ ব'লাচোন, তেওঁলোকে কি কৰি আছে 1 নম্বৰ পিকচাৰত, এয়া চোৱা এয়া দৌৰি আছে ন, দৌৰ খেল। এতিয়া আমি এইটো লিখিব পাৰোঁ দে আৰ
racing, sorry, they are running, RUNNI, and they running a race, RACE, মানে দৌৰ খেলত দৌৰি আছে। তাৰ পিছৰ প্ৰশ্নটো আমাৰ দিয়া আছে, হোৱাট আৰ দ্য গাৰ্লছ ডুইং ইন পিকচাৰ 6? 6 নম্বৰ পিকচাৰত ছোৱালীবিলাকে কি কৰি আছে? এতিয়া আমি 6 নম্বৰ পিকচাৰখন চাওঁ ব'লাচোন। এতিয়া 6 নম্বৰ পিকচাৰত চোৱাচোন, ছোৱালীবিলাকে কি কৰি আছে? চুইমিং কৰি আছে না? ইয়াত আমি লিখিব পাৰোঁ, দে আৰ চুইমিং, SWIMMING, দে আৰ চুইমিং, এনেকৈ লিখিব পাৰোঁ। এতিয়া আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিলোঁ। ৰাণ কবিতাটোৰ প্ৰশ্নখিনিৰ ভিডিঅ' ইতিমধ্যে মই তোমালোকলৈ গোটেইকেইটা আগবঢ়াই দিলোঁ। গতিকে তোমালোকে এই ভিডিঅ'সমূহ চাই যাতে তোমালোকে উপকৃত হ'ব পৰা, তাই মোৰ কাম্য। আৰু মোৰ চেনেলটোৰ লক্ষ্য আৰু উদ্দেশ্যই হ'ল যাতে তোমালোকে খুব সহজতে ঘৰুৱা টিউশ্যন নোলোৱাকৈ তোমালোকে এই ইংৰাজীয়ে হওক বা তোমালোকৰ পাঠভিত্তিক স্কুলৰ যিবিলাক ছাবজেক্ট আছে সেই ছাবজেক্ট ৱাইজ তোমালোকে কিছু জ্ঞান লাভ কৰিব পাৰা টিউশ্যন নোলোৱাকৈ। গতিকে মোৰ ভিডিঅ'সমূহ যদি চাই ভাল লাগে তেতিয়াহ'লে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে ভিডিঅ'বিলাক চাই তোমালোক উপকৃত হ'ব পৰা। ধন্যবাদ।